oh, you মাজনীৰ বিয়া বন্দোবস্ত হোৱাৰ দিনাৰে পৰা মহেনৰ চিন্তাত টোপনি নহা হ'ল জমা টকা বুলিবলৈ হাতত নাছিলেই বাৰীৰ গছ দুজোপাৰে ফাৰ্ণিচাৰৰ কাষখিনি হ'বওগৈ সাঁচি পুলি দুটামান বেছি কেইটকামান পোৱা যাব উকিলৰ পৰা অলপমান আগধন হিচাপে আনিব লাগিব পিছত কাম কৰি মাৰি দিম বাকীবোৰ কামৰ কাৰণে মাটি দুকঠামানকে দিব লাগিব মহেনে ৰাতি ভাত খাই বিচনাত পৰি এনেদৰে ভাবি বুলি কমলাই মাত লগাই হেৰি শুনিছেনে কথা এটা ভাবিছো কি কথা নহয় ভাবিছা আপুনি যেন কৈছিল নগৰত থকা আপোনাৰ বাল্য বন্ধু ইঞ্জিনিয়াৰ অপূৰ্ব হাজৰিকাৰ কথা কাইলৈ এবাৰ গৈ আহিব নেকি

মহেনে চিন্তা কৰিলে গৈ অহাই ভাল হ'ব কিন্তু অহা যোৱাতশমান টকা লাগিব মহেনৰ হাতত টকা এটাও নাই বৰ্তমান সেয়ে মহেনে কমলাক উত্তৰ দিলে দুদিনমান ৰ'বা নগৰলৈ যোৱা ভাড়াটোতো সোটাই লওঁ আজি পাৰ চৰাইযোৰ বেচিছিলো তাৰে দুশ টকা মোৰ হাতত আছে তাকে লৈ যাব কমলাৰ কথাত যে মহেনে সকাহ পালে পিছদিনা পুৱা অপূৰ্বৰ ঘৰলৈ যোৱাটোকে ঠিক কৰিলে পিছদিনা সোনকালে উঠি মহেন নগৰলৈ যাবলৈ ওলাল কমলাই বাৰীৰ মালভোগ কলকেইটামান মোনা এটাত ভৰাই মহেনৰ হাতত দি ক'লে কল বন ক'ত খাই পাইছে এইকেইটা দি হাতত বেগটো লৈ মহেনৰ নিজকে তাহানিৰ বিপ্ৰ দামোদৰ যেন লাগিল অপূৰ্বই চহৰত ঘৰটো বনাই নাম গোৱা পাতোঁতে মহেনে গাঁৱৰ পৰা ভকত লৈ গৈছিল তেতিয়াই তালৈ যোৱা গতিকে এতিয়া ঘৰটো বিচাৰি উলিয়াবলৈ যথেষ্ট সময় লাগিল প্ৰায় চাৰে দহমান বজাত মহেন গৈ অপূৰ্বৰ ঘৰৰ সন্মুখত উপস্থিত হলগৈ বৰ ভয়ে ভয়ে গেটখন খুলি সোমাই গল অলপ সময় চাই মহেনে কলিং বেলটো বিচাৰি পালে ভিতৰৰ পৰা ছোৱালী এজনী আহি লগে লগে প্ৰশ্ন কৰিলে আপুনি মহেনক বহিবলৈ দি ছোৱালীজনী ভিতৰলৈ সোমাল বহুত সময় বহাৰ পিছতো ভিতৰৰ পৰা কোনো ওলাই নহাত মহেনে অস্বস্তিবোধ কৰিলে তেনেতে ভিতৰৰ পৰা জীন পৰিহিত এগৰাকী যুৱতী ওলাই আহিল সেয়া আছিল অপূৰ্বৰ পত্নী জাহ্নবী অ কি ক'ব একেদিন একদমেই বিজি আৰু মোৰ ক্লাবৰ মিটিং তাৰপিছত ঘৰৰ শ্বপিং তুমি গোটেই মোৰ ওপৰতহে কি ক'ব আৰু অঁ ৰ'বচোন মই আপোনাক ফোন কৰি আছো অঁ আপুনি অকণ নকচোন এখেত অকণ জোভ হৈ আছে মই শ্বপিং কৰি আহোঁগে জাহ্নবীয়ে মহেনক একো ক'বলৈ সুবিধা নিদি বাহিৰলৈ ওলাল আৰু গেৰেজৰ পৰা গাড়ীখন উলিয়াই গ'লগৈ বহুত সময় বহাৰ পিছত লগত অপূৰ্ব ওলাই আহিলে দেখোন ভালনে অঁ হ'ল অলপ সময় আমাৰ মাজনী বিয়া পাতিছো নহয় তাকে তহঁতক নিমন্ত্ৰণ জনাবলৈ আহিলো অ হয় নেকি বৰ ভাল কথা আজিকালি মই অফিচৰ কামত বৰ ব্যস্ত হৈ থাকিব লাগে তহঁতৰ বিয়া এতিয়া যাব পাৰিম বৰ আশা দেখা নাই বিয়া বুলি তহঁতক টকা কেইটামান দিব পাৰিতেন মোৰ ভালেই লাগিলেতেন কিন্তু টকা পইচা বৰ অভাৱ বুজিছ অপূৰ্বই মহিলে মহেনেও অস্বস্তিৰ হাতখন আগবঢ়াই দিলে সেই বুলি কৈ অপূৰ্বৰ ভিতৰণি সোমাল মহেনে ভেবা লাগি চাই থকাতে থাকি মহেনৰ আশাত চেঁচা পানী পৰিল ইয়াত ৰৈ থাকি একো লাজ নাই বুলি জানি সি যাবলৈ ওলাল মহেনে হতাশ মনেৰে বাল্যবন্ধু অপূৰ্বৰ ঘৰৰ পৰা ওলাই আহি ৰাস্তাৰে খোজকাঢ়ি যাওঁতেন ভাবিবলৈ লাগে অমোলাক বাৰু আজি কি বুলি ক'মগৈ তেনেদৰে ভাবি গুণি গৈ থাকোঁতেন হঠাৎ মহেনৰ মনলৈ আহিল নগৰতে থকা গাঁৱৰ সিমূৰৰ যতীনলৈ যতীনে চাহ তামোলৰ দোকান এখন দি কোনেও মতে খং দোকানৰ সন্মুখত মহেনক দেখোঁ যতীন আনন্দত আত্মহৰা হৈছিল দোকানৰ পৰা ওলাই আহি তাক সাৱতি যতীনে মহেনক হাতত ধৰি তাৰ দোকানত প্লাষ্টিকৰ চকীখনত বহিবলৈ দিলে ক'ৰ পৰা আহিলি গাঁৱত অমুকৰ কেনে তমুকৰ কেনে মুঠৰ ওপৰত মহেনে যতীনৰ প্ৰশ্নৰ উত্তৰ দিহে তৎপাইছে দোকানৰ লগতে যতীনৰ ভাড়াঘৰটো মহেন ককাইদেউ অহা গম পাই ভিতৰৰ পৰা যতীনৰ পত্নী মীৰাই মাত লগালে যতীনে গ্ৰাহকক চাহ তামোল দি থাকোঁতে মহেনে মাজনীৰ বিয়াৰ কথাবিলাক প্ৰকাশ কৰিলে আৰু যতীনক সপৰিয়ালে বিয়ালৈ নিমন্ত্ৰণ জনালে লগতে অপূৰ্বৰ ঘৰলৈ যোৱা কাহিনীখিনিও সংক্ষেপে প্ৰকাশ কৰিলে চাহ বাকী থকাৰ মাজতেই যতীনে উত্তৰ দিলে এইবোৰ ডাঙৰ মানুহক বা এনেদৰে সুখ দুখৰ কথা পাতি থাকোতে কিমান সময়নো পাৰ হ'ল সিহঁতি গমকেই নাপালে তেনেতে ভিতৰৰ পৰা মীৰা আহি ভাত খাবলৈ মাত লগালেহি ককাইদে আৰু আহক আপোনালোকে মোৰ ঘাটতে ধুই দহি মই ভাল পাহিলো মহ আৰু যতীনৰ ছোৱালী ৰশ্মি ভাতৰ পাতত বহিল যতীনৰ পত্নী মীৰায়ে এভাগ এভাগকৈ ভাত আনি তেওঁলোকৰ মুখৰ আগত দিলেহি যতীন আৰু মহেনে ভাত খাবলৈ আৰম্ভ যতীনৰ ছোৱালী ৰশ্মিয়ে বৰদেউতাকক উদ্দেশ্যি মাত লগালে লাহে লাহে বেলি পৰি আহিল মহেনে গাঁৱলৈ যোৱা গাড়ী নাপাব সেয়ে সকলোৰে পৰা বিদায় লৈ ওলাই আহিল মহেনে মালভোগ কল লৈ অনা মনাটোত মীৰাই মাজনী হাতলৈ গজা চিংৰা আদি ভৰাই দিলে বিয়াখন ভালদৰে হৈ যাওক এদিন নৱহঁতক ইয়ালৈ লৈ আহিবি বুজিছ আনিম বাৰু আনিম লচোন দহ হাজাৰ টকা আছে বিয়াখন ভালা ভালে হৈ যাওকচোন এহ নাই নালাগে দে তই সিহঁতক টিভিটোকে কিনি দিবি নহ'লে সিহঁতি বৰ দুখ পাব মনতে সিহঁতি বুজা ল'ৰা ছোৱালী আপুনি সেইবোৰ চিন্তা নকৰিব ককাইদেউ বিয়াখন ভালে ভালে হৈ যাওকচোন টকা পইচা আজি আছে কাইলৈ নাই যতীন আৰু মীৰাৰ বদান্যতাত মহ অভিভূত হ'ল তাতোতকৈ আচৰিত হ'ল অট্টালিকাত থকা সেই ইঞ্জিনিয়াৰ অপূৰ্ব আৰু যতীনৰ মানসিকতাৰ তুলনা কৰিল গাড়ীত গৈ থাকোঁতে মহেনে ভাবিলে সি আজি পুৱা বিপ্ৰ দামোদৰৰ দৰে ঘৰৰ পৰা ওলাই আহিছিল ইঞ্জিনিয়াৰ বাল্যবন্ধু অপূৰ্ব হাজৰিকাৰ ঘৰত যিটো কাম অপূৰ্বৰ দ্বাৰা নহ'লে সেইটো কাম যতীনৰ দ্বাৰা হ'ল মহেনৰ উদ্দেশ্য সিদ্ধি হ'ল সুদামাৰ পৰম বন্ধু ভগৱান শ্ৰীকৃষ্ণ আজিকালি অট্টালিকাবোৰত নাথাকে থাকে ক'ত